মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল চকুটি বিয়াই কিনো কথা পাতে তৰাৰ লগত। এটি দুটি জোনাকীৰ নিভৃত সময় এয়া, এন্ধাৰ গভীৰ কৰা প্ৰাণৰ জ্যোতিৰ অপচয়। আমন জীৱনকৈ বহি থকা শিশু এটি আৰু তাৰ ধূসৰ হৃদয়। মোৰ পিৰালিত বহি আমি কিউটিয়ে, গধূলি গোপাল তৰা জোনাকীয়ে, একোকে নেপাতি কথা বহি থাকোঁ বাট চাই পদূলি মুখলে। এইটো সময় নিজকে গভীৰভাৱে নিৰলে পোৱাৰ, নিজকে চোৱাৰ। সোণালী গাঁৱৰ বাট ধূলিৰে ধূসৰ হ'ল ঘৰমুৱা পথিকৰ ওধাটো খোজত। ডেউকাত সানি লৈ সোণালী ৰ'দৰ ৰেখা এজাক বগলী উৰি গ'ল। কৰুণ ছায়াৰে তাৰ গাঁও ভুঁই পথাৰৰ নিজম বুকুত ৰাখি উভতি অহাৰ অংগীকাৰ। মোৰ পদূলিত সেয়া এজুপি বকুল, তাৰো সৰে চকু পানী। প্ৰাণৰ সঞ্চয় সৰে, গানৰ পাপৰি সৰে, এটি দুটি পকা পাত সৰে। এইটো সময় তাৰে নিজকেই নিঃস্ব কৰাৰ, প্ৰাণৰ নতুন অংগীকাৰ মৰণৰ দেউলত ৰচা হয়। মোৰ পিৰালিত বহি কথা পাতোঁ আমি। এটি দুটি বুঢ়া মেধা আহে, ধপাত চিলিম জ্বলে মুখে মুখে। আমন জিমনকৈ বহি থকা শিশুটিও আহে কাষ চাপি। কোলাত মূৰটো গুজি লাগি শুনি থাকে আচহুৱা কথা। মাহৰ বতৰ কাৰ অবাবতে গ'ল, ধানৰ পথাৰ কাৰ চন পৰি ৰ'ল। মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল এতিয়া নীৰৱ হ'ল। আকাশৰ হেতা মুখ পানীৰে সেমেকা। কোলাৰ কেঁচুৱাটি চক খালে সাৰ পাই নঙলা খোলাৰ শব্দত। অৱশ খোজেৰে সেয়া ঘৰলৈ ঘূৰিল বোৱাৰী। অ' হৰি, এতিয়াহে হ'লনে সময়? বুঢ়াজনে মাত দিলে। একোকে নেমাতি তেওঁ খন্তেক সময় থিয় হ'ল। সন্ধ্যাৰ হাঁহিৰ দৰে মুখজাৰ, আঁচলৰ ভাজে ভাজে ঘাঁহ পাত ধান খেৰ মদিৰ সুৰভি ধাননিৰ। নিয়ৰ সেমেকা চুলি, গভীৰ চকুত কঁপে নেকি অন্য এক আকাশৰ কোমল গভীৰ নিমন্ত্ৰণ। মাথো মোৰ ভাৱ হ'ল এই নাৰী প্ৰত্যহৰ পৰিচয় হাৰা। সমস্ত শৰীৰ জুৰি যাৰ আদিগন্ত পথাৰৰ বিশাল বিস্তাৰ আৰু হৈমন্তিক আকাশ অপাৰ। ভিতৰ সোমাই তেওঁ চাকিটি জ্বলালে। এতিয়া সময় হ'ল সংগিনীক মুখামুখি নীৰৱলে পোৱাৰ। মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল, এটি দুটি জোনাকীৰ নিভৃত সময় এয়া। এন্ধাৰ গভীৰ কৰা প্ৰাণৰ জ্যোতিৰ অপচয়।